আমি সকলোৱে স্মাৰ্টফোন নাইবা ফিচাৰ ফোন ব্যৱহাৰ কৰোঁ আৰু সমান্তৰালভাৱে আমি সকলোৱে ইণ্টাৰনেটৰ বহল পৃথিৱীখনৰ লগত কম বেছি পৰিমাণে কিছু হ'লেও জড়িত হয়। কিন্তু স্মাৰ্টফোন অথবা ইণ্টাৰনেটত ব্যৱহাৰ কিছুমান সংক্ষিপ্ত শব্দ অৰ্থাৎ শ্বৰ্ট ফৰ্মৰ বিষয়ে আমি সকলোৱে কিছু জ্ঞাত নহয়। সেয়েহে মই আপোনালোকৰ বাবে লৈ আহিছোঁ আমি দৈনন্দিন ব্যৱহাৰ কৰা কেইটামান স্মাৰ্টফোন অথবা ইণ্টাৰনেটত জড়িত কেইটামান শ্বৰ্ট ফৰ্মৰ সম্পূৰ্ণ ৰূপ। ইমেইল, ইমেইলৰ ফুল ফৰ্ম হৈছে ইলেক্ট্ৰনিক মেইল। জিমেইল, জিমেইলৰ ফুল ফৰ্ম হৈছে গুগল মেইল। LTE যিটো সাধাৰণতে 4G দেখা যায় তাৰ ফুল ফৰ্ম হৈছে লং টাৰ্ম ইভলিউশ্যন। আৰু VoLTE যিটো সাধাৰণতে কোৱা হয় ভইচ অভাৰ লং টাৰ্ম ইভলিউশ্যন। OTP ইয়াৰ সম্পূৰ্ণৰূপ হৈছে ওৱান টাইম পাছৱৰ্ড। যিটো এডাল কেবল হয় সম্পূৰ্ণৰূপ হৈছে অন দা গো। USB পোৰ্ট সম্পূৰ্ণৰূপ হৈছে ইউনিভাৰ্চেল ছিৰিয়েল বাছ। চিম কাৰ্ড যাৰ ফুল ফৰ্ম হৈছে ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মডিউল। MPEG তাৰ সম্পূৰ্ণৰূপ হৈছে মুভিং পিকচাৰ এক্সপাৰ্টছ গ্ৰুপ। MP3 তাৰ সম্পূৰ্ণৰূপ হৈছে মুভিং পিকচাৰ এক্সপাৰ্টছ গ্ৰুপ অডিঅ' লেয়াৰ 3। P4 মুভিং পিকচাৰ এক্সপাৰ্টছ গ্ৰুপ লেয়াৰ 4। ৱাইফাই তাৰ সম্পূৰ্ণৰূপ হৈছে ৱায়াৰলেছ ফিডেলিটি। PDF তাৰ সম্পূৰ্ণৰূপ হৈছে পৰ্টেবল ডকুমেণ্ট ফৰ্মেট। PNG তাৰ ফুল ফৰ্ম হৈছে পৰ্টেবল নেটৱৰ্ক গ্ৰাফিক্স। GIF তাৰ সম্পূৰ্ণৰূপ হৈছে গ্ৰাফিক্স ইণ্টাৰচেঞ্চ ফৰ্মেট। আৰু JPEG ফুল ফৰ্ম হৈছে জইণ্ট ফটোগ্ৰাফিক এক্সপাৰ্টছ গ্ৰুপ। UIFৰ সম্পূৰ্ণৰূপ হৈছে কুইকেন ইণ্টাৰচেঞ্চ ফৰ্মেট। GPSৰ সম্পূৰ্ণৰূপ হৈছে গ্ল'বেল পজিশ্যনিং ছিষ্টেম। GPSৰ সম্পূৰ্ণৰূপ হৈছে জেনেৰেল পেকেট ৰেডিঅ' ছাৰ্ভিছ। আৰু ঠিক তেনেদৰে GSMৰ সম্পূৰ্ণৰূপ হৈছে গ্ল'বেল ছিষ্টেম ফৰ মোবাইল কমিউনিকেশ্যনছ। WWW তাৰ সম্পূৰ্ণৰূপ হৈছে ৱৰ্ল্ড ৱাইড ৱেব। .com তাৰ সম্পূৰ্ণৰূপ হৈছে .commercial। URL সম্পূৰ্ণৰূপ হৈছে ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ। HTTP হাইপাৰটেক্সট ট্ৰেন্সফাৰ প্ৰট'কল। HTTPS হাইপাৰটেক্সট ট্ৰেন্সফাৰ প্ৰট'কল ছিকিউৰ। HTML হাইপাৰটেক্সট মাৰ্কআপ লেংগুৱেজ। IP এড্ৰেছ যাৰ সম্পূৰ্ণৰূপ হৈছে ইণ্টাৰনেট প্ৰট'কল এড্ৰেছ। IP এড্ৰেছক এটা ডিভাইচৰ আইডেণ্টিটি এড্ৰেছ বুলিও জনা যায়। 4G সম্পূৰ্ণৰূপ হৈছে 4th generation। 5G যাৰ সম্পূৰ্ণৰূপ হৈছে 5th generation। ঠিক তেনেদৰে SMS যাৰ সম্পূৰ্ণৰূপ হৈছে শ্বৰ্ট মেছেজ ছাৰ্ভিচ। আৰু MMS যাৰ সম্পূৰ্ণৰূপ হৈছে মাল্টিমিডিয়া মেছেজিং ছাৰ্ভিচ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু ভিডিঅ'টো চাই কেনে পালে সেয়া জনাব পাৰে। আৰু যদি আপোনালোকৰ কিবা যদি দিহা পৰামৰ্শ আছে তেনেহ'লে মোক জনাব পাৰে আপোনালোকে কমেণ্টৰ জৰিয়তে। পুনৰ দিনটো শুভ হওক তাৰেই আশাৰে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।